অন্ধ তুঙ্গধর পুত্র হইতে পারে ছিল বহুদিন ধরে আজ টুকু পরাজয় করে সম্মুখ অবরোধ নিষ্কান্ত করেন তো মোৰ পৰিচয় হ'ল মৰ্যৰ কন্যা নামৰ সাবিত্ৰী। হলতে সাবিত্ৰী মোৰ সত্য পৰিচয়, ব্যক্তি মোৰ দৈন্য খ্যান, অমন্ত্ৰী ৰাজন, অত্যাচাৰী উগ্ৰসেনাৰ নিষ্ঠুৰ অত্যাচাৰত পিতৃয়ে মোৰ তোৰ চৈত্ৰ হেৰাই সেইবোৰ লগতে ৰাজ সিংহাসন বনে বনে কৰিছে ভ্ৰমণ। মই হৈছে বনবাসী পিতৃ মাতৃগত। তোমাকৈ গ্ৰহণ কৰিব নোৱাৰি। বনবাসী মই তোমাৰ কিবাকৈ কৰিম পালন। যোৱা সাবিত্ৰী সেই আশা তুমি নানিব।
যাবই যাব নাই নাই নহয় আপোনাৰ নামতে অতি ধৰ্ম ৰক্ষা কৰি নিজ প্ৰাণে মই দিম বিকৰ্য তোমার বাক্য কলকাতা করি তোমার কোন পত্নীকে করি মাত্র এতে তুমি তোমার মলকা তোরা পাউ কথার বিচারি যাও যাও না সেই উগ্রহীনক পরাস্ত কৰি বন্দী মুক্ত কৰক পৃথিৱী অৰ্থাৎ বিজয়ী কবচ কৰিকে গ্ৰহণ কৰক এই পুষ্পমাল্য ধাৰিণী তোমার বাক্যজন হয়তো নিজ কর্তব্য